রাজ্যত প্রলয়ঙ্করী বানর সংহারী রূপ বানর কবলত আঠাইশন জেলার চৌরাশিটা রাজচক্র বানত ক্ষতিগ্রস্ত 11,34,446 লোক রাজ্যত এটা বানর কালরূপ বানর সংহারী রূপত টস টস বহুতর জীবন নিথরুয়া হয়েছে বহু গাঁও বহু পরিয়া পিছে রাজ্যর অবনমিত বান পরিস্থিতিক লৈ কোনো কারণত চিন্তিত নহয় কেন্দ্র আর রাজ্যর বিজেপি সরকার দুর্ভোগত বানাক্রান্ত রাইজ উদ্ধার করবলে কাহত নাই প্রশাসন চাউল ডাইল নিমখ যোগান ধরে প্রশাসনে সামরিছে দায়িত্ব রাজ্য সরকারের বিরুদ্ধে গুরুতর অভিযোগ বিরোধী দলপতি দেবব্রত শইকীয়ার অমিত শাহ ডাঙরিয়া কৈছিল যাতে বানমুক্ত অসম হয় সেই ঘটনারও আজি 21 চনৰ পৰা 24 চন পালেহি আৰু এতিয়া আমাৰ ৰাইজৰ যথেষ্ট অসুবিধা হৈছে আনহাতে শিশু বৃদ্ধ গৰ্ভৱতী মহিলা অথবা পশুধনৰ বাবে কোনো খাদ্য যোগান নধৰাৰ অভিযোগ বিৰোধী দলপতি মই জনাত অকল বহু বহু অঞ্চলত পশু খাদ্য এতিয়ালৈকে যোগান ধৰা নাই শিশু খাদ্য যোগান ধৰা নাই চাউল দাইল আৰু বোধ কৰোঁ মিঠাতেল ক'ৰবাত ক'ৰবাত দিছে ইমানেই নহয় ৰাজ্যৰ বান পৰিস্থিতি চম্ভালিব পৰাকৈ তাৎক্ষণিকভাৱে কেন্দ্ৰই এতিয়ালৈ প্ৰদান কৰা নাই এটকাও অতি শীঘ্ৰে কেন্দ্ৰই অসমৰ বান পৰিস্থিতিক লৈ বিশেষ পেকেজ প্ৰদানৰ দাবী বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু এ আই ইউ ডি এফ বিধায়ক ৰফিকুল ইছলাম মানুহ কিন্তু বিপদত পৰিব বহু মানুহ মৰিব পশুধন মৰিব আৰু সেই অৱস্থালৈকে যাতে গৈ নাপায় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই আহ্বান জনাইছোঁ আপুনি ঘূৰি আছে ঠিকে আছে কিন্তু অকল আপুনি ঘূৰিলে দুয়োজনে ঘূৰিলে নহ'ব আপোনাৰ যিসকল প্ৰশাসনিক বিষয় আছে সেইসকলক এলাৰ্ট কৰক সেইসকল যাতে পানীত নামি মানুহক উদ্ধাৰ কৰাৰ কাম কৰে উল্লেখযোগ্য যে 2016-2021 চনত অসম বানমুক্ত কৰাৰ লক্ষ্যৰে দিছপুৰৰ শাসনলৈ আহিছিল বিজেপি চৰকাৰ চৰকাৰখনৰ মেনিফেষ্টত এই কথা স্পষ্টকৈ উল্লেখ কৰাও হৈছিল ইয়াৰ বাবে আনকি ব্ৰহ্মপুত্ৰ খনন কৰি এক্সপ্ৰেছ হাইৱে নিৰ্মাণ আৰু বৃহৎ বৃহৎ পুখুৰী খন্দাৰ পৰিকল্পনা হাতত লৈছিল পিছে বিজেপিৰ এনে পৰিকল্পনাৰ বিপৰীতে পূৰ্বতকৈ অধিক বানত ক্ষতিগ্ৰস্ত হৈছে অসম বানমুক্ত অসমৰ এটা প্ৰতিশ্ৰুতি অসমৰ প্ৰতিটো সমষ্টিতে বিজেপি দলৰ ফালৰ পৰা নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল আৰু এতিয়া আমাৰ ৰাইজৰ যথেষ্ট অসুবিধা হৈছে এতিয়া বিৰোধীৰ এনে প্ৰশ্নক শাসকীয় পক্ষই কিদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ৰাজ্যত প্ৰলয়ংকৰী বানৰ সংহাৰী ৰূপ বানৰ কবলত 28খন জিলাৰ 84টা ৰাজচক্ৰ বানত ক্ষতিগ্ৰস্ত 11,34,446 লোক ৰাজ্যত এতিয়া বানৰ কালৰূপ বানৰ সংহাৰী ৰূপত টচ টচ বহুতৰ জীৱন নিথৰুৱা হৈছে বহু গাঁও বহু পৰিয়া পিছে ৰাজ্যৰ অৱনমিত বান পৰিস্থিতিক লৈ কোনো কাৰণত চিন্তিত নহয় কেন্দ্ৰ আৰু ৰাজ্যৰ বিজেপি চৰকাৰ দুৰ্ভোগত বানাক্ৰান্ত ৰাইজ উদ্ধাৰ কৰিবলৈ কাষত নাই প্ৰশাসন চাউল দাইল নিমখ যোগান ধৰি প্ৰশাসনে সামৰিছে দায়িত্ব ৰাজ্য চৰকাৰৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ অমিত শাহ ডাঙৰীয়াই কৈছিল যাতে বানমুক্ত অসম হয় সেই ঘটনাৰো আজি 21 চনৰ পৰা 24 চন পালেহি আৰু এতিয়া আমাৰ ৰাইজৰ যথেষ্ট অসুবিধা হৈছে আনহাতে শিশু বৃদ্ধ গৰ্ভৱতী মহিলা অথবা পশুধনৰ বাবে কোনো খাদ্য যোগান নধৰাৰ অভিযোগ বিৰোধী দলপতি মই জনাত অকল বহু বহু অঞ্চলত পশু খাদ্য এতিয়ালৈকে যোগান ধৰা নাই শিশু খাদ্য যোগান ধৰা নাই চাউল দাইল আৰু বোধ কৰোঁ মিঠাতেল ক'ৰবাত ক'ৰবাত দিছে ইমানেই নহয় ৰাজ্যৰ বান পৰিস্থিতি চম্ভালিব পৰাকৈ তাৎক্ষণিকভাৱে কেন্দ্ৰই এতিয়ালৈ প্ৰদান কৰা নাই এটকাও অতি শীঘ্ৰে কেন্দ্ৰই অসমৰ বান পৰিস্থিতিক লৈ বিশেষ পেকেজ প্ৰদানৰ দাবী বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু এ আই ইউ ডি এফ বিধায়ক ৰফিকুল ইছলাম মানুহ কিন্তু বিপদত পৰিব বহু মানুহ মৰিব পশুধন মৰিব আৰু সেই অৱস্থালৈকে যাতে গৈ নাপায় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই আহ্বান জনাইছোঁ আপুনি ঘূৰি আছে ঠিকে আছে কিন্তু অকল আপুনি ঘূৰিলে দুয়োজনে ঘূৰিলে নহ'ব আপোনাৰ যিসকল প্ৰশাসনিক বিষয় আছে সেইসকলক এলাৰ্ট কৰক সেইসকল যাতে পানীত নামি মানুহক উদ্ধাৰ কৰাৰ কাম কৰে উল্লেখযোগ্য যে 2016-2021 চনত অসম বানমুক্ত কৰাৰ লক্ষ্যৰে দিছপুৰৰ শাসনলৈ আহিছিল বিজেপি চৰকাৰ চৰকাৰখনৰ মেনিফেষ্টত এই কথা স্পষ্টকৈ উল্লেখ কৰাও হৈছিল ইয়াৰ বাবে আনকি ব্ৰহ্মপুত্ৰ খনন কৰি এক্সপ্ৰেছ হাইৱে নিৰ্মাণ আৰু বৃহৎ বৃহৎ পুখুৰী খন্দাৰ পৰিকল্পনা হাতত লৈছিল পিছে বিজেপিৰ এনে পৰিকল্পনাৰ বিপৰীতে পূৰ্বতকৈ অধিক বানত ক্ষতিগ্ৰস্ত হৈছে অসম বানমুক্ত অসমৰ এটা প্ৰতিশ্ৰুতি
অসমৰ প্ৰতিটো সমষ্টিতেই বিজেপি দলৰ ফালৰ পৰা নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল আৰু এতিয়া আমাৰ ৰাইজৰ যথেষ্ট অসুবিধা হৈছে। এতিয়া বিৰোধীৰ এনে প্ৰশ্নক শাসকীয় পক্ষই কিদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। কলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।